হেৰি কৃষ্ণ গৰ্গ সংহিতাত উল্লেখ আছে নাৰদমুনিয়ে ৰজা বহুলশক একাদশীৰ কথা গুণগান কৰি কয় যে যি ব্যক্তিয়ে শুদ্ধ ভক্তিভাৱেৰে একাদশী ব্ৰত পালন কৰে তেওঁ মাতৃ কুলৰ দহ প্ৰজন্ম পিতৃ কুলৰ দহ প্ৰজন্ম আৰু পত্নীৰ কুলৰ দহ প্ৰজন্ম উদ্ধাৰ কৰিব পাৰে ইমান বিশেষ হৈছে এই একাদশী তিথি আৰু ঠিক এনে এক পবিত্র তথা মঙ্গলময় তিথি হয়েছে বরোিনী একাদশী অৰ্থাৎ অর্থাৎ সকলো ধৰণৰ বরদান প্রদান কৰিবলৈ সক্ষম তথা সমস্ত ভৌতিক বন্ধন কাটি আধ্যাত্মিক গন্তব্য প্রদান করে প্রত্যেক মনুষ্যৰে হৃদয়ত নহয় কিবা ইচ্ছা অভিলাষা অৱশ্যেই থাকে কিন্তু যদি এই ইচ্ছা অভিলাষাবোৰ ভৌতিক সুখ প্ৰাপ্তি কৰিবৰ নিমিত্তে হয় তেন্তে ই অন্তত দুখৰ কাৰণ হৈ পৰে আৰু যদি এই ইচ্ছা অভিলাষা আধ্যাত্মিক হয় ভগৱানৰ সেৱা কৰিবৰ নিমিত্তে তেন্তে ই ব্যক্তিক পৰম সুখ প্ৰদান কৰে ভৌতিক ইচ্ছা তথা ইয়াৰ পৰা অর্জিত ফল এই ভৌতিক শৰীৰৰ সৈতেই সমাপ্তি হৈ পৰে কিন্তু আধ্যাত্মিক ফল সদায় আত্মাৰ সৈতে থাকে যিহেতু আত্মা অবিনাশ তথা অমৰ হয় তেন্তে আহক আমাক সমস্ত আধ্যাত্মিক ফল প্ৰদান কৰোঁতা এই বৰথখিনি একাদশীৰ পৌৰাণিক ব্ৰত কথা শ্ৰৱণ কৰোঁ শাস্ত্ৰত এই কথা উল্লেখ আছে যে ব্যক্তিয়ে পূর্ণ ভক্তিভাবেরে আৰু একাগ্ৰ চিত্তে এই সম্পূর্ণ কথা শ্রবণ করে তেওঁ এই বৰুঠিনী একাদশী পালন ফল প্ৰাপ্তি করে এবার যুধিষ্ঠির মহারাজে ভগবান শ্রীকৃষ্ণক জিজ্ঞাসা কৰিলে হে কেশক বহাগ মাহর কৃষ্ণপক্ষৰ সমাগত হোৱা একাদশীর নাম বরুিনী বলে জ্ঞাত কিন্তু আপনি মো কবনে এই ব্রত পালন করলে কি লাভ প্রাপ্তি হয় আর ইয়ার মহত্ব কি ইয়ার উত্তরত পরমেশ্বর ভগবান শ্রীকৃষ্ণ কলে হে ধর্মরাজ এইটো এনে এক বিশেষ একাদশী তিথি পালন করলে এই জনম তথা পরবর্তী জনমতো সৌভাগ্যর প্রাপ্তি হয় কেবল সেয়াই নহয় এই একাদশীব্ৰত পালন কৰিলে ব্যক্তিয়ে বাস্তৱিক গন্তব্য প্ৰাপ্তি কৰি এই জন্ম মৃত্যুৰ চক্ৰৰ পৰা চিৰ দিনৰ বাবে মুক্ত হৈ পৰে আৰু আধ্যাত্মিক লোভ প্ৰাপ্তি কৰে এই কথাকৈ ভগৱান শ্ৰীকৃষ্ণই পুনৰ ক'লে এইটো হৈছে সেই একাদশী যিটো পালন কৰাৰ ফলত মহান ঋষি মান্ধা তাই মুক্তি লাভ কৰিছিল এসময়ৰ কথা যেতিয়া ইখাকো বংশৰ মহান ৰজা রজা আছিল তেওঁৰ পুত্ৰৰ নাম আছিল ধুন্ধুমার ধুন্ধুমার আছিল অত্যন্ত পরাক্রমী তেজস্বী তথা ভগৱানৰ ভক্ত কিন্তু এদিনাখন মহাদেৱৰ অভিশাপ লাভ কৰিলে মহাদেৱ এনেইতো আশুতোষ হয় তথা অত্যন্ত দয়ালু কিন্তু ৰজা ধুনধুমাৰে কোনো কাৰণবশতঃ শিৱৰ দ্বাৰা অভিশাপ লাভ কৰিব লগা হ'ল আৰু ইয়াৰ ফলস্বৰূপে তেওঁৰ কুষ্ঠৰোগ হ'ল আমি সকলোৱে জানো যে কুষ্ঠৰোগ কিমান ভয়ংকৰ হয় আৰু ই সহজতে নিৰাময় নহয় কিন্তু ৰজা ধুনধুমাৰে বৰথিনী একাদশীৰ মহাত্মৰ কথা গম পোৱাৰ লগে লগে তেওঁ এই বৰথিনী একাদশী নিয়মপূৰ্বক পালন কৰিলে আৰু এই বৰথিনি একাদশী পালন কৰাৰ ফলত ৰজা ধুমধুমাৰ কুষ্ঠৰোগৰ পৰা মুক্ত হৈ পৰিল আৰু তেওঁ পৰম আধ্যাত্মিক গতি প্ৰাপ্তি কৰিলে কোৱা হয় যে বৰথিনী একাদশী পালন কৰিলে দহ হাজাৰ বছৰ তপস্যা কৰাৰ সমান ফলপ্ৰাপ্তি হয় আৰু কেৱল এয়াই নহয় ইয়াৰ উপৰিও শাস্ত্ৰত উল্লেখ আছে যে সূৰ্য গ্ৰহণৰ সময়ত কুৰুক্ষেত্ৰত গৈ চল্লিছ কেজি স্বৰ্ণদান কৰিলে যি পুণ্য ফল প্ৰাপ্তি হয় সেয়া কেৱল এই একাদশীব্ৰত শ্ৰদ্ধা তথা নিষ্ঠা সহকাৰে পালন কৰিলেই প্ৰাপ্তি হয় ইয়াৰ পিছত ভগৱান শ্ৰীকৃষ্ণই যুধিষ্ঠিৰ মহাৰাজক দানৰ বিষয়ে এটা অতি গোপনীয় কথা ক'লে আৰু সেই ৰহস্য আছিল এয়া যে অশ্ব দানতকৈও শ্ৰেষ্ঠ হৈছে গজদান গজদানতকৈও শ্ৰেষ্ঠ হৈছে ভূমিদান ভূমিদানতকৈও শ্ৰেষ্ঠ হৈছে তিল দান আৰু তিলদানতকৈও শ্ৰেষ্ঠ হৈছে স্বৰ্ণদান স্বৰ্ণদানতকৈও শ্ৰেষ্ঠ হৈছে অন্নদান অন্নদান কৰিলে ব্যক্তিৰ সমস্ত পূৰ্বপুৰুষ দেৱতা আৰু সমস্ত প্ৰাণী প্ৰসন্ন হৈ পৰে আৰু বিদ্বান ব্যক্তিসকলে কন্যাদানকো অন্নদানৰ সমান বুলি গণ্য কৰে কিন্তু এতিয়া ভগৱান শ্ৰীকৃষ্ণই সবাতোকৈ গুঢ় ৰহস্যৰ কথা কৈ ক'লে যে হ'ব পাৰে অন্নদানক মহাদান বুলি কোৱা হৈছে কিন্তু অন্নদানতকৈও শ্ৰেষ্ঠ হৈছে বিদ্যাদান হয় সেইবাবেই আন্তৰ্জাতিক কৃষ্ণভাৱনামৃত সংঘ অৰ্থাৎ ইস্কনৰ প্ৰতিষ্ঠাপক আচাৰ্য শিল প্ৰভুপাদে কৈছে যে সবাতোকৈ শ্ৰেষ্ঠ দান আৰু সমাজ সেৱাৰ প্ৰবৃত্তি হৈছে জনসাধাৰণক ভগৱান তথা তেওঁৰ সৈতে থকা সম্বন্ধৰ বিষয়ে জ্ঞান প্ৰদান কৰাটো আৰু সেইবাবে আজি ইস্কনৰ প্ৰত্যেকটো মন্দিৰতে হাজাৰ হাজাৰ লাখ লাখ ভক্তৰ দ্বাৰা ভগৱদীতা তথা শ্ৰীমদ ভাগৱতৰ জ্ঞানদানৰ সেৱা যজ্ঞ চলি আছে যাৰ দ্বাৰা সমগ্ৰ বিশ্বৰ বৰ্তমান সময়ত বহু লোক লাভান্বিত হৈ নিজৰ জীৱনৰ পৰম লক্ষ্যৰ দিশত অগ্ৰসৰ হৈছে এই একাদশীৰ মহাত্মাৰ বিষয়ে কৈ ভগৱান শ্ৰীকৃষ্ণই আৰু ক'লে সেই যুধিষ্ঠিৰ মহাৰাজ যি ব্যক্তিয়ে নিজ কন্যাৰ ধন সম্পত্তিত আশ্ৰিত হৈ থাকে তেওঁ সম্পূৰ্ণ ব্ৰহ্মাণ্ডৰ জলমগ্ন হোৱা পৰ্যন্ত নাৰকীয় অৱস্থাত কটাব লগা হয় ইয়াৰ বিপৰীতে যদি কোনো ব্যক্তিয়ে যদি আভূষণেৰে সুসজ্জিত নিজ কন্যাদান কৰে তেন্তে তেওঁ স্বৰ্গীয় সুখ প্ৰাপ্তি হয় যি ব্যক্তিয়ে নিজ পুত্ৰীৰ বিবাহ কৰোৱা সময়ত বৰ পক্ষৰ পৰা ধন লয় পৰৱৰ্তী জনমত তেওঁ মেকুৰীৰ শৰীৰ লাভ কৰে ঠিক সেইদৰে যিদৰে এজন মাংসাহাৰ কৰা ব্যক্তিয়ে পৰৱৰ্তী জনমত মাংস ভক্ষণকাৰী জংঘলী প্ৰাণী হৈ পৰে আৰু অত্যন্ত কামাশক্ত ব্যক্তিয়ে কুকুৰৰ শৰীৰ লাভ কৰে যি ব্যক্তিয়ে নিজ শৰীৰৰ অংগ প্ৰদৰ্শন কৰে তথা কম বস্ত্ৰৰ দ্বাৰা নিজৰ শৰীৰ ঢাকে তেওঁ পৰৱৰ্তী জনমত বৃক্ষজনী লাভ কৰে যিটো হৈছে এনে এক যোণী য'ত আমি ভৌতিক কষ্ট হাজাৰ হাজাৰ কোটি কোটি বছৰ পৰ্যন্ত ভুগিব লগা হয় ভগৱানে পুনৰ ক'লে কিন্তু ইয়াৰ বিপৰীতে যি ব্যক্তিয়ে নিজ কন্যাক আভূষণেৰে সুসজ্জিত কৰি বিবাহৰ সময়ত নিজ কন্যাৰ দান কৰে ইয়াৰ দ্বাৰা যি ফলপ্ৰাপ্তি হয় সেয়া যমৰাজাৰ মুখ্য সচিব চিত্ৰকূটেও বৰ্ণনা কৰিব নোৱাৰে আৰু সেই একে ফল বৰঠুণি একাদশী ব্ৰত পালন কৰা ব্যক্তিয়ে প্ৰাপ্তি কৰে এতিয়া ভগৱান শ্ৰীকৃষ্ণই বৰথনি একাদশী ব্ৰত পালন কৰাৰ সময়ত কিছুমান বৰ্জিত বস্তুৰ বিষয়ে ক'লে যিদৰে কাঁহৰ বাচনত ভোজন নকৰা মচুৰ দাইল সেউজীয়া পাচলি মটৰ সেৱন নকৰা অভক্তই ৰন্ধা ভোজন গ্ৰহণ নকৰা দশমী তথা একাদশীৰ দিনা শাৰীৰিক সম্বন্ধৰ পৰা বিৰত থকা তথা ব্ৰহ্মচর্য পালন কৰা মিছা নোকোৱা প্ৰজন্মৰ পৰা বিৰত থকা আৰু পৰ নিন্দা নকৰা আৰু ভগৱান শ্ৰীকৃষ্ণই অন্তত এই কথাৰ বিশ্বাস প্ৰদান কৰে যে যি ব্যক্তিয়ে এইদৰে নিষ্ঠা তথা নিয়ম অনুসৰি একাদশী ব্ৰত পালন কৰে তেওঁ সমস্ত পাপৰ পৰা মুক্ত হৈ পৰে আৰু শাশ্বত আধ্যাত্মিক লোক প্ৰাপ্তি কৰে আৰু যি ব্যক্তিয়ে এই মহিমাৰ কেৱল শ্ৰৱণ অথবা পঠনো কৰে সেই ব্যক্তিয়েও এক হাজাৰ গৰু দান দিয়াৰ পুণ্যফল অৰ্জন কৰে এয়া আছিল বৰথেনী একাদশীৰ পৌৰাণিক কথা যি ব্যক্তিয়ে একাদশী ব্ৰত পালন কৰে তেওঁ নিজৰ চেতনাৰ ওপৰত বিশেষ ধ্যান দিয়া উচিত এই দিনটোত যিমান পাৰি সিমান হৰিকৃষ্ণ মহামন্ত্ৰৰ জপ কৰা উচিত ভগৱানৰ কথা শ্ৰৱণ কৰা উচিত আৰু বৈদিক গ্ৰন্থসমূহৰ অধ্যয়ন কৰা উচিত যেনেদৰে ভগৱদীতা তথা শ্ৰীমদ ভগৱতৰ দৰে গ্ৰন্থৰ অধ্যয়ন কৰা উচিত কোনো ধৰণৰ অন্ন অথবা অন্নযুক্ত আহাৰ গ্ৰহণ কৰা অনুচিত আৱশ্যক হ'লে ফল মূল গাখীৰ অথবা একাদশী প্ৰসাদ গ্ৰহণ কৰিব পাৰে কিন্তু সেয়াও ভগৱানক অৰ্পণ কৰাৰ পিছতহে গ্ৰহণ কৰা উচিত পৰৱৰ্তী দিনা দ্বাদশীত সম্পূৰ্ণ বিধি বিধান অনুসৰি নিৰ্ধাৰিত পাৰণ সময়ত এই বৰথনি একাদশী ব্ৰত ভংগ কৰা উচিত তেন্তে আহক পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণৰ অতি প্ৰিয় এনে বৰথনী একাদশীৰ সম্পূৰ্ণ শ্ৰদ্ধা তথা নিষ্ঠা সহকাৰে পালন কৰোঁ আৰু সমস্ত বৰৰ দাতা বৰদ্বাজ শ্ৰীকৃষ্ণক শুদ্ধ ভক্তিময় সেৱাৰ বাবে মিনতি কৰোঁ धन्यवाद हरे कृष्णा